हेलो, अस्सलाम वालेकुम एवरीवन। आई होप আপোনালোক সবে ভালে আছে। আজি মই এটা হৰু শপিং ব্লগ শেয়ার কৰিব লাগিছো আপোনালোকৰ লগত। এটো হাবৰগাঁৱৰ শর্মা বেগ হাউস হয়। ইয়াতে একেটা বেগ মই চাই আছিলোঁ, তাৰপিছত চয়েস হৈছে দুটা, তাৰপৰা এটা ললোঁ, এটা আমাৰ পোৱালীজনীৰ কাৰণে ললোঁ। ইয়াৰ কালেকশ্যনবোৰ বহুত ধুনীয়া হয়, আপোনালোকে কেতিয়াবা গৈ চেক কৰিব পাৰে। এইটো এটা কিউট বেগ, আমাৰ টিকলি আনিকাজনীৰ কাৰণে লৈছোঁ। তাই কৈ দিছিল তাইক পিংক কালাৰৰ বেগ লাগে, চ' এইটো পালোঁ। আৰু এইটো বেগ মই লৈছোঁ, এয়া হ'ল লিপষ্টিক, আইলাইনাৰ, কাজল, এইখিনি আছিল মোৰ আজিৰ শ্বপিং। শ্বপিং কৰাৰ পিছত পেট পূজা কৰিবলৈ মিঠাই খাব গ'লোঁ। মই মিঠাই খাই বহুত ভাল পাওঁ, এটা মিঠাই খাই পেট নভৰিলে, চ' আৰু এটা লৈ ল'লোঁ এইয়া খাই পেলাই, তাৰপিছত ধুনীয়াকৈ ঘৰত আহি গ'লোঁ। থেংক ইউ।